বন্ধুসকল, দৰ্শকবৃন্দ, আপোনাক সকলোকে স্বাগতম জনাইছো। আৰু আজি আমি বাতৰি যিখিনি পৰিৱেশন কৰিম তাৰ মুখ্য বাতৰিখিনি আজি আমি কৈ দিছো। চাওক, ইণ্ডিয়া ইম্প'জ 10-day কোৱাৰেণ্টাইন ফৰ ব্ৰিটেনছ। এনেকুৱা হৈছে যে ব্ৰিটেইনত যিবোৰ নাগৰিক, ভাৰতীয় নাগৰিক যায়, তাত তেওঁলোকক 10 দিনত কম্পালচৰি আপোনাৰ কোৱাৰেণ্টাইন কৰি দিছে। ভাৰত চৰকাৰে অনুৰোধ জনোৱাৰ পিছতো যে যিবিলাকে ডাবল ভেকচিন লৈছে তাৰপিছতো তেওঁলোকক তাত কোৱাৰেণ্টাইন কৰাইছে। আৰু সেই দেখি ভাৰতেও এইটো কম্পালচৰি কৰি দিছে যে ব্ৰিটিছৰ পৰা বা ইংলেণ্ডৰ পৰা যিবোৰ পৰ্যটক আহিব বা যি ইয়ালৈ ফুৰিবলৈ আহিব তেওঁলোকৰ 10 দিন ইয়াতে কোৱাৰেণ্টাইন হ'ব লাগিব। চ' যিহেতু তেওঁলোকে মানা নাই, ভাৰতেও মানা নাই, সুপ্ৰিম কোৰ্টে ইয়াতে এটা নিৰ্দেশনা দিছে কৃষকবৃন্দক যে আপোনালোকে যদি কোৰ্টতো আহে আৰু ৰাস্তাও যদি ব্লক কৰে সেইটো কেতিয়াও একেলগে মানি ল'ব নোৱাৰি। হয়, আপোনালোকে কোৰ্টত আহিছে যদি ৰাস্তা ব্লকটো এৰি দিয়ক, আদাৰৱাইজ তেনেকৈ দুটা কাম একেলগে আপোনালোকে কৰিব নোৱাৰে। 1 অক্টোবৰ 2021 চনৰ পৰা কিছুমান নীতি নিয়ম চেঞ্জ হৈছে, তাৰ বেংকৰ কিছুমান নীতি নিয়ম চেঞ্জ হৈছে। তাৰ ভিতৰত আপুনি চাব পাৰে যে ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড ধাৰকসকল যিবোৰ আছিলে তেওঁলোকৰ তাৰ পৰা আগতে অটো ডেবিট বা পইচা অট'মেটিকেলি একাউণ্টৰ পৰা কাটি গৈছিলে। ধৰক ক'ৰবাত লোন আছিলে, হাউচিং লোন হওক বা গাড়ী লোন হওক বা কিবা এটা প্ৰত্যেক মাহে মাহে যিটো গৈছিলে সেইটো আজিৰ পৰা 1 অক্টোবৰৰ পৰা যাব নোৱাৰে। আৰু যদি 5000ৰ ওপৰে এমাউণ্ট হয় তেতিয়াহ'লে অটো ডেবিট হোৱাৰ আগতে যি যাক মানে নামত ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড আছে তেওঁক এটা ইণ্টিমেশ্যন দিব লাগিব। উইদাউট ইণ্টিমেশ্যন নিদিয়াকৈ অটো ডেবিট পচিবল নহয়। অঁ, 5000ৰ তলত বা 5000 টকাৰ তলত যদি হয় তেতিয়াহ'লেহে আপোনাৰ সেইটো অটো ডেবিট হ'ব। লগতে এইটোও দিছে যে শ্বেয়াৰ মাৰ্কেটত যিবিলাকে নিজৰ ডিমেট খোলাইছে তেওঁলোকে নমিনি দিয়াটো বাধ্যতামূলক 1 অক্টোবৰৰ পৰা কৰা হৈছে। আৰু নমিনি নিদিয়াকৈ তেওঁলোকে শ্বেয়াৰ মাৰ্কেটত একাউণ্ট, ট্ৰেডিং একাউণ্ট, ডিমেট একাউণ্ট খুলিব নোৱাৰে। আৰু যিবোৰ পুৰণা কাষ্টমাৰ আছে যাৰ ডিমেট একাউণ্ট বা ট্ৰেডিং একাউণ্ট আছে তেওঁলোকে অহা 31 মাৰ্চ 2022ৰ ভিতৰত নমিনি দিবই লাগিব, আদাৰৱাইজ তেওঁলোকে ট্ৰেডিং কৰিব নোৱাৰে। আমি ৰিচেণ্টলি গম পাওঁ যে চাইনা আৰু শ্ৰীলংকাৰ মাজত যথেষ্ট মিল হৈছে আৰু তাৰ বাবে কি হৈছে, ইণ্ডিয়া তাৰ পৰা অকণ আঁতৰি আহিছে। কিন্তু এতিয়া ইণ্ডিয়াইও এনেকুৱা পদক্ষেপ ল'বলৈ ষ্টাৰ্ট কৰিছে যাৰ কাৰণে ইণ্ডিয়াই বা ভাৰতে চাইনাৰ লগত যাতে নিজৰ ৰিলেশ্যনটো আকৌ অধিক মজবুত কৰিব পাৰে, গাঢ় কৰিব পাৰে, যাতে বেলেগ ৰাষ্ট্ৰ বা তৃতীয় ৰাষ্ট্ৰ এটা আহি ভাৰতৰ কাৰণে কোনো ধৰণৰ চিন্তাৰ বিষয় যাতে তুলি নতলে। চ' ভাৰতে এইটো এটা ভাল পদক্ষেপ লৈছে। মহাত্মা গান্ধীৰ যিটো মূৰ্তি আছে, এটা মূৰ্তি, এইটো প্ৰথমবাৰৰ বাবে লক্ষদ্বীপ যে আছে ভাৰতৰ যিটো দ্বীপ আমি সকলোৱে জানো এই সাগৰত আছে, তাত আপোনাৰ প্ৰথমবাৰৰ বাবে মহাত্মা গান্ধীৰ মূৰ্তি প্ৰতিষ্ঠিত কৰা হ'ব। কিছুমান আন্তঃৰাষ্ট্ৰীয় বাতৰি চাওক যে ফিলিপাইনছ প্ৰেচিডেণ্টে কেবিনেটত কিছুমান তেওঁৰ মন্ত্ৰীবৰ্গ আছে যিবিলাক কৰাপশ্যন কেছত বা ঘোষ কেছত তেওঁলোক আৰোপিত, কিন্তু তেওঁলোকৰ একে বিৰুদ্ধে যিবোৰ মানে আপোনাৰ কমিটি গঠন হৈছে, ইনকোৱাৰী কমিশ্যনছ, সেই ইনকোৱাৰী কমিশ্যনক ৰাষ্ট্ৰপতিয়ে কৈছে যে তেওঁলোকক অনুমতি নিদিয়ে সেই পৰীক্ষাটো কৰিবলৈ। তাৰমানে পৰোক্ষভাৱে বা আমি পৰোক্ষভাৱে আমি এই ক'ব পাৰোঁ যে ফিলিপাইনছৰ ৰাষ্ট্ৰপতিয়ে নিজৰ মন্ত্ৰীমণ্ডলত থকা বিষয়াবোৰ যিবোৰ আপোনাৰ মেডিকেল ইকুইপমেণ্ট কিনোতে ঘোটালা কৰিছিলে তেওঁলোকক তেওঁ পৰোক্ষভাৱে বচাই আছে। তুৰ্কিছ কোম্পানীয়ে লেবাননত আগতে বিদ্যুৎ পৰিবাহী তাৰে বিদ্যুৎ ছাপ্লাই কৰিছিলে, কিন্তু ৰিচেণ্টলি তেওঁলোকে কোনো ধৰণৰ বিদ্যুৎ কিছুমান চহৰত দিয়া নাই। তাৰ কাৰণ হিচাপে তেওঁলোকে এইটোৱেই কৈছে যে আমাৰ যিটো চুক্তি আছিলে সেই চুক্তিৰ মেয়াদ উকলি গৈছে, যাৰ বাবে আমি কোনো ধৰণৰ অতিৰিক্ত বিদ্যুৎ নতুন চুক্তি নোহোৱাকৈ
লেবাননক দিব নোৱাৰো। আৰু তাৰ বাবে কি হৈছে, লেবাননক ভালেখিনি সহ আপোনাক আন্ধাৰত ডুব গৈ আছে। চ' এইটো এটা ডাঙৰ ক্ৰাইচিছে হয়, সেইটো আপোনাক সংবাদ শিৰোনাম দখল কৰিছে। ছুইজাৰলেণ্ড প্ৰথমবাৰৰ বাবে নিজৰ এম্বেচি ভেটিকান চহৰত স্থাপন কৰিছে। আগতে তেওঁলোকৰ কোনো ধৰণৰ এম্বেচি তাত নাছিলে। ইয়াৰ দ্বাৰাই ভেটিকান চহৰত যিবোৰ পৰ্যটক আহিব তেওঁলোকে ছুইজাৰলেণ্ডত যাবৰ কাৰণে সুবিধা হ'ব, আৰু ছুইজাৰলেণ্ডৰ মানুহৰ কাৰণেও ভেটিকানত এম্বেচি থকাৰ বাবে যথেষ্ট সুবিধা হ'ব। ভেনেজুৱেলা আমি জানো বিগত 2-3 বছৰ ধৰি যথেষ্ট সমস্যাত জৰ্জৰিত হৈ আছে, আৰু তেওঁলোকৰ যিটো ইকনমি ভালেখিনি নিম্ন স্তৰত গুচি গৈছে, আৰু তেওঁলোকৰ ইনফ্লেশ্যন ইমানে হাই হৈছে যে তাত টকা কোনো মূল্য নোহোৱা হৈছে। চ' ভেনেজুৱেলাই নতুনকৈ তাতে কাৰেঞ্চি বা টকা আনি আছে আৰু চেষ্টা কৰি আছে যাতে ইকনমিটো আকৌ পুনৰ আগৰ জেগাত আনিব পাৰে, কিন্তু ইমান সহজো নহ'ব তেওঁলোকৰ কাৰণে। গ্ৰীক PM, গ্ৰীকৰ প্ৰধানমন্ত্ৰীয়ে তাত ৰিফিউজি কেম্প এটা আছে আপোনাৰ গ্ৰীচত, ইষ্টাৰ্ণ আজিয়ান আইলেণ্ড, তাত আপোনাৰ ৰিফিউজি কেম্প এটা আছে য'ত আমি জানো বহু ধৰণৰ মিডিল ইষ্টৰ পৰা বা মধ্য প্ৰাচ্যৰ পৰা বহুতো মানুহ তাত আহি আপোনাক ৰিফিউজি হিচাপে আছে। কিন্তু ইয়াতো এইটোও দেখা গৈছিলে যে কিছুমান ৰিফিউজি কিছুমান অসামাজিক কাৰ্যত লিপ্ত আছিলে, সেইবাবে এই ৰিফিউজি কেম্প যিবোৰ আছে যথেষ্ট কটকটীয়া নিৰাপত্তাৰ মাজত ৰখা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ বস্তু বা কোনো ধৰণৰ সমস্যা যাতে সৃষ্টি তেওঁলোকে কৰিব নোৱাৰে। আৰু এটা সমস্যা ইয়াত লাহে লাহে আহি আছে যিটো হয়তো বেলেগ দেশকো চুব পাৰে, তাৰ ভিতৰত হৈছে আপোনাৰ ইউৰোপীয় ইউনিয়নৰ যিবোৰ অইল আৰু গেছ আছিলে, যিবোৰ আগত তেওঁলোকে ছাপ্লাই পাইছিলে, সেইবোৰত লাহে লাহে তেল আৰু গেছ প্ৰাকৃতিক গেছৰ দাম বৃদ্ধি হৈ গৈ আছে। তাৰ কাৰণে তেওঁলোকে যথেষ্ট সমস্যাত পৰিছে, আৰু তেওঁলোকে চেষ্টা কৰিছে যিমান পাৰে মূল্য নিয়ন্ত্ৰণ কৰিবলৈ, কিন্তু লাহে লাহে এই মূল্য বাঢ়ি গৈ আছে, তেওঁলোকে ইয়াক এতিয়ালৈকে নিয়ন্ত্ৰণ কৰিব পৰা হোৱা নাই। ইৰাকত অলপতে নিৰ্বাচন অনুষ্ঠিত হ'ব, কিন্তু নিৰ্বাচন হোৱাৰ আগতে যথেষ্ট প্ৰতিবাদ তাত দেখা গৈছে। তাৰ উপৰিও এই প্ৰতিবাদ দেখা যোৱাৰ পিছতো তাত থকা যিবোৰ নেতা আছে তেওঁলোকে কৈছে যে যিমানেই সমস্যা নহওক কেলে গণতন্ত্ৰ বচাব হ'লে আমি ভোট কৰিবই লাগিব, আৰু তেওঁলোকে ৰাইজক আহ্বান জনাইছে যে যিমানেই সমস্যা নহওক আপোনালোকে ইয়াতে ভোট কৰক, ভোটদান দিয়ক। আটাইতকৈ ডাঙৰ সমস্যা নেবাৰিং কাণ্ট্ৰি বা ওচৰ চুবুৰীয়া ৰাষ্ট্ৰ হিচাপে আফগানিস্তানত দেখা দিছে। তাত অলপতে তালিবানে ভাষ্য দিছে যে ছোৱালীবিলাকক বা মহিলাসকলক কোনো ধৰণৰ বিদ্যালয়ত পঢ়া শুনা কৰিব দিয়া নহ'ব, তাৰ বাবে তেওঁলোকে কিছুমান নীতি নিয়ম বনাইছে, আৰু এই নীতি নিয়মবোৰক মধ্য প্ৰাচ্য দেশবোৰেও আলোচনা কৰিছে। ইভেন ৰাষ্ট্ৰসংঘ যি আছে তেওঁলোকেও ইয়াত যথেষ্ট আপত্তি দেখাইছে, আৰু তেওঁলোকক অনুগ্ৰহ কৰিছে, ৰিকুৱেষ্ট কৰিছে যে আপোনালোকে তেনেকৈ জেণ্ডাৰ ইনইকুৱেলিটি বা লিংগ অসাম্য হিচাপে আপোনালোকে নাচাব, যিমান পাৰে ল'ৰা ছোৱালী দুয়োটাকে শিক্ষা দিয়াৰ ব্যৱস্থা কৰক। এইটো ৰোমানিয়ান হস্পিটেলত এটা বহুত দুখজনক খবৰ আহিছে যে ক'ভিড হস্পিটেল এটা আছিলে, তাত আপোনাৰ জুই লগাৰ বাবে 7 জন ক'ভিড পেচেণ্ট তাত ঢুকাইছে, আৰু এই জুইটো লাগিছে আপোনাৰ ICU ইউনিটত। সঁচাকৈ বেয়া খবৰ। তো এইবোৰে আছিলে দেশীয় আৰু আন্তঃৰাষ্ট্ৰীয় সংবাদ। এতিয়া আমি চাওঁ ব্যৱসায় হিচাপে বিজনেছ হিচাপে আপুনি চাওক নিফটি। নিফটি আপোনাৰ 1 তাৰিখে বন্ধ হৈছে 17,532.05 পইণ্টত, আৰু সিদিনাখন যিটো নিফটি 50 ষ্টক আছে
ইণ্ডেক্সৰ যিটো 50টা ষ্টক, 50টা ষ্টক আপোনাক সকলোৱে জানে যে 50টা ষ্টক মিলিয়ে ইণ্ডেক্স বনিছে। তাৰে 24টা ষ্টক যিটো আছিলে এডভান্স মানে তেওঁলোক পজিটিভ হৈ বন্ধ হৈছে, আৰু 26টা ষ্টক যিটো আছিলে এইবোৰ নেগেটিভ হৈ বন্ধ হৈছে। তাৰে এডভান্সৰ ভিতৰত আপুনি চাওক মহিন্দ্ৰা এণ্ড মহিন্দ্ৰা এম এন এম 2.98% বাঢ়ি পেলাই বন্ধ হৈছে, কোল ইণ্ডিয়া 2% বাঢ়িছে, আই অ' চি আল্ট্ৰাটেক ডক্টৰ ৰেড্ডি এইবোৰ পজিটিভ হৈ পেলাই বন্ধ হৈছে। আৰু আটাইতকৈ নামিছে বেছি সেইটো হৈছে বাজাজ ফিনচাৰ্প, যিটো -3.21% নামি 17,215 ৰ বন্ধ হৈছে। তাৰপিছত মাৰুতি আছে, এছিয়ান পেইণ্ট আছে, বাজাজ ফাইনেন্স, ভাৰতী এয়াৰটেল। ইয়াৰ উপৰিও আপুনি যদি চাই যে নিফটি 50 বা নিফটি সূচাংক যি 50টা ষ্টক আছে তাৰ ভিতৰত আটাইতকৈ হায়েষ্ট ডেলিভাৰী ক'ত হৈছে, ডেলিভাৰীৰ অৰ্থ এইটো হৈছে যে সিদিনাখন কিমান শতাংশ ট্ৰেডিং হৈছিলে আৰু তাৰ ভিতৰত কিমান শতাংশ মানুহে নিজৰ একাউণ্টত লৈ গুচি গৈছে। আপুনি এনেকুৱা ধৰণৰ হয় যে আজি কিনি আজি কিছুমানে বেচে, তো ইয়াত হৈছে যে আজি কিছুমানে কিনি হয়তো কালি বা পৰহি বা 5 দিন পিছত তেওঁলোকে বেচিব, 10 দিন পিছত বেচিব, সেইটো ডেলিভাৰী বুলি কয়। তো হায়েষ্ট ডেলিভাৰী যিটো হৈছে আপুনি চাওক ইনফোচিছত হৈছে 72%, HDFC বেংকত 69%, হিন্দুস্তান ইউনিলিভাৰ 64.79%, ICICI বেংক 60%, আৰু ACL টেকনলজি 59.48% ডেলিভাৰী দেখুৱাইছে। আৰু আটাইতকৈ কম যদি আপুনি চায় তে আদানী পোর্ট, JSW, টাটা ষ্টীল, টাটা মটৰ, বাজাজ অটো এইবোৰ হৈছে আপোনাৰ আটাইতকৈ কম ডেলিভাৰী হোৱা, মানে এদিনাখন মানুহ যদি কিনিছিলেও বহুতে বেছি থৈ ওলাই গুচি গৈছে। তো এইখিনি আছিলে আজিৰ এটা নিউজ আপডেট, আশা কৰোঁ আপোনালোক সকলোৱে ভাল পাইছে। ভাল পাইছে যদি চেনেলটো লাইক কৰক আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব, যাতে আগলৈ কোনো ধৰণৰ ভিডিঅ' আহিলে আপোনালোকে তাৰ নটিফিকেশ্যন পাই যায়। লগতে এইটোও জনাওঁ যে মোৰ আৰু এটা চেনেল আছে য'ত মই অনলি বিজনেছ ৰিলেটেড আপডেট দিওঁ, ষ্টক মাৰ্কেটৰ বিষয়ে আপডেট দিওঁ। আপোনালোকে ইচ্ছা কৰিলে সেইটো ছাবস্ক্রাইব কৰিব পাৰে, তাৰ লিংক মই তলত দি দিম। তো বন্ধুবৰ্গসকল ভিডিঅ'টো দেখাৰ বাবে ধন্যবাদ, কমেণ্ট আগবঢ়াব নিশ্চয়, আৰু তাৰ ওপৰত ডিপেণ্ড কৰি মই এই ভিডিঅ'বোৰ আকৌ ভালকৈ বনাবলৈ চেষ্টা কৰোঁ। ভিডিঅ' দেখাৰ বাবে ধন্যবাদ।